উৎকোচৰ বিনিময়ত বচা বচা প্ৰাৰ্থীৰ নম্বৰ বৃদ্ধি। ৰাজপত্ৰিত বিষয়ৰ সমানে বিপদ বাঢ়িছে পৰীক্ষক নিৰীক্ষকৰো। তালিকা বিচাৰি APSCলৈ জাননী জাৰি তদন্ত আয়োগৰ। যোগ্য প্ৰাৰ্থীসকলক বঞ্চিত কৰি কেৱল স্বজনতখন আৰু উৎকোচৰ বিনিময়ত অসম অসামৰিক আৰু অন্যান্য সেৱাৰ গুৰুত্বপূৰ্ণ পদত নিযুক্তি লাভ কৰা ৰাজপত্ৰিত বিষয়াসকলেই জগৰি আনে নে এই ক্ষেত্ৰত নম্বৰ বৃদ্ধিৰে সহযোগ কৰা পৰীক্ষক নিৰীক্ষক তথা টেবুলেটৰ সকলো জগৰীয়া। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ ভিত্তিত অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ অধ্যক্ষতাত গঠিত এজনীয়া তদন্ত আয়োগৰ তদন্তৰ সময়তে ৰাকেশ পাল বাহিনীয়ে 2013ৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে নিয়োগ কৰা পৰীক্ষক নিৰীক্ষক তথা টেবুলেটৰে ব্যাপক জালিয়াতিৰ আশ্ৰয় লোৱাৰ তথ্য উন্মোচিত হৈছে। ইয়াৰ ভিত্তিতে 2013ৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত নিয়োজিত পৰীক্ষক নিৰীক্ষক তথা টেবুলেটৰৰ তালিকা জুলাইৰ প্ৰথম সপ্তাহত দাখিলৰ নিৰ্দেশনাৰে APSCলৈ জাননী জাৰি কৰিছে এজনীয়া তদন্ত আয়োগে। পৰীক্ষক নিৰীক্ষক তথা টেবুলেটৰৰ তালিকা বিচাৰি কিয় জাননী জাৰি কৰিলে এজনীয়া তদন্ত আয়োগে? সংশ্লিষ্টসকলৰ তালিকা দাখিল কৰিলেনে APSCয়ে? 2013ৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত কৃতকাৰ্য হৈ বৰ্তমান অসম অসামৰিক আৰু অন্যান্য সেৱাৰ গুৰুত্বপূৰ্ণ পদত সেৱা আগবঢ়াই অহা সেইসকলৰ ভিতৰত কমেও 25জনৰ উত্তৰ বহীৰ নম্বৰৰ লগত স্কুটিনি শ্লিপ তথা টেবুলেশ্যন শ্বীটৰ নম্বৰৰ মাজত আছে বৃহৎ তফাত। বিশেষকৈ সংশ্লিষ্টসকলৰ উত্তৰ বহীত প্ৰাপ্ত নম্বৰতকৈ টেবুলেশ্যন শ্বীটত নম্বৰ অভাৱনীয় হাৰত বৃদ্ধি কৰাৰো তথ্য উন্মোচিত হৈছে। ইয়াৰ সত্যাসত্য নিৰূপণৰ স্বাৰ্থতে এজনীয়া তদন্ত আয়োগে জাননী জাৰি কৰিছে যদিও এই মুহূৰ্তলৈকে তালিকা দাখিল কৰা নাই APSCয়ে। APSCয়ে দাখিল কৰা তালিকাৰ ভিত্তিত সংশ্লিষ্টসকললৈ চমন জাৰি কৰিব এজনীয়া তদন্ত আয়োগে। ফলত ৰাজপত্ৰিত বিষয়াৰ লগতে ৰাকেশ পালৰ আশিষ ধন্য একাংশ পৰীক্ষক নিৰীক্ষক তথা টেবুলেটৰো গ্ৰেপ্তাৰ আসন্ন হৈছে। অৱশ্যে ইয়াৰ বাবে অপেক্ষা কেৱল সময়লৈ। 2013ৰ দৰে 2014ত অনুষ্ঠিত সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাতো আছে ব্যাপক বিসংগতি। তেনে এক পৰিপ্ৰেক্ষিতত 2014ত অনুষ্ঠিত সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ ক্ষেত্ৰতো এজনে তদন্ত আয়োগে অনুৰূপ ব্যৱস্থা গ্ৰহণ কৰিবনে? এই মুহূৰ্তত হৈছে এয়া এক বৃহৎ প্ৰশ্ন। প্ৰিয় জাৰ্নেলিষ্ট বিপুল কলিতাৰ সৈতে মুকুট ৰয়, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।